বর্তমান আমি আছো এই মানে রিসর্টখনৰ যোনজন ওনার হয় তেওঁ লগত আছো আৰু প্রতি বছৰে আমি পূজাত আহো ইমান ধুনীয়া ডেকোরেশন হয় বা হেৰি হয় এবাৰ হবনে নহয় এবাৰ আমি অলপ কোভিডৰ কাৰণে কিছু সীমিত কৰিছো চৰকাৰে কিছুমান নিয়ম নীতি বান্ধি দিছে 9টা বজাৰ পিছত হোটেল বন্ধ থাকিব গতি সেইকাৰণে আমি সেই ধৰণৰ প্ৰস্তুতি কৰিছো যাতে অকণমান আগতকৈ বাহুল্যটো কম হ'ব ওপেন থাকিব আমাৰ আৰু ইয়াত 9টা বুলি কোৱাৰ লগে লগে মই দেখিছোঁ 9টালৈকে আমাৰ মানুহ নাথাকে তাতকৈও বহুত দেৰিলৈকে আমি থাকিব আমি তাৰ কাৰণে প্ৰস্তুতি আৰম্ভ কৰিছোঁ চৰকাৰে এইকাৰণে নিয়ম নীতিবোৰ কৈছে যে কোনো মানে নিয়মৰ অবিহনে হেৰি হৈ পাৰে ভালেই কৈছে চৰকাৰে চৰকাৰে ভালেই কৈছে চৰকাৰৰ নীতি নিয়ম আমি মানিবলৈ বাধ্য আৰু সেইমতে আমি যিমান পাৰোঁ কৰি যাওঁ বাকী এই মানে আপুনি ৰিজৰ্টখন ইমান ধুনীয়াকৈ নগাঁৱত বহুততো বহুত জেগা আছে নগাঁৱত তেনেকুৱা এটা পৰিৱেশ অনুকূল জেগা নাছিলে মোৰ মনত মই এজন চাহ খেতিয়ক মই ক্ষুদ্ৰ চাহ খেতিয়ক মই ভাবিলোঁ কিবা এটা কৰোঁ তো দেউতা আছিল তেতিয়া দেউতাৰ সহায়ত আমি আৰম্ভটো কৰিলোঁ কৰি দেখিছোঁ মানুহৰ যথেষ্ট জনসমাগম ইয়াত হৈছে বিভিন্ন ধৰণৰ ফিলচফাৰ ৰিচাৰ্চাৰ গৱেষক বিভিন্ন ধৰণৰ ষ্টুডেণ্ট বিভিন্ন মানুহ আমাৰ ইয়ালৈ আহিছে দেশ বিদেশৰ বহুত পৰ্যটক আমি পাইছোঁ আৰু তেওঁলোকে ভূয়সী প্ৰশংসা কৰি গৈছে আমাৰ থকা জেগাও আছে থকা জেগাটো মানুহ দেশ বিদেশৰ মানুহ আহি থাকেহি বিভিন্ন ধৰণৰ অনুষ্ঠান পৰিচালনা হয় বাৰ্থডে' পৰা আৰম্ভ কৰি বিয়াৰ পৰা আৰম্ভ কৰি আমি সকলো ধৰণৰ ইভেণ্ট ইয়াত আমি কৰোঁ আৰু সকলোৱে মুকলি খাই পাই ভাল পায় ইয়াত আৰু মানে আমাৰ নগাঁও চহৰত এনেকৈ অলপ দূৰত গৈ পেলাই এনেকুৱা ধুনীয়া এখন ৰিজৰ্ট ৰাখিছে কাৰণে আমি ধন্যবাদ আপোনাক জনাইছোঁ মানে আৰু ইমান পৰিপাটিকৈ ৰাখিছে কাৰণে ভাল লাগিছে ইয়াতে মানে আপোনালোকে বিয়াৰ ইভেণ্ট বা আদি কৰি পেলাই সকলো কৰিব পাৰে মানে আপোনালোকে কণ্টেক্ট কৰিব পাৰে নগাঁৱত এখন ভাল এখন মানে ৰিজৰ্ট জাচিং ফাই ডাঙৰ এখন ৰিজৰ্ট আৰু ইয়াৰ খাদ্যবোৰ মানে আপোনালোকে থলুৱা খাদ্য পৰা আদি কৰি সকলোবোৰ সেইকাৰণে ভাল লাগে আৰু মানে ঘৰৰ সোৱাদটো মানে অলপ ফিল কৰিব পৰা যায় আমি সদায় থলুৱা খাদ্যৰ ওপৰতো গুৰুত্ব দিওঁ যোনে যেনেকৈ বিচাৰে আমি আমাৰ অসমীয়া যিটো ৰেচিপি আছে অসমীয়া খাদ্যও যোগান ধৰোঁ আমি যোনে যেনেকৈ কাষ্টমাৰে যিধৰণে বিচাৰে আমি সেইধৰণে ইয়াত আমি দিবলৈ চেষ্টা কৰোঁ আৰু তোমালোকলৈ বহুত বহুত ধন্যবাদ জাচিং ফালে তোমালোকে চইচ কৰাৰ কাৰণে মোৰ ফালৰ পৰা জাচিং ফালে সমূহ পৰিয়ালৰ ফালৰ পৰা তোমালোকলৈ সকলো ইউটিউবাৰলৈকে মই ধন্যবাদ জনাইছোঁ আৰু বিহুৰ এতিয়া বিহু কাইলৈ আহি আছে আৰু পূজাও আহি আছে বিহুৰ লগত সকলোকে জনাই দিয়ক মই ইয়াৰ জৰিয়তে এই সুযোগতে মই সকলো অসমবাসীলৈ কাতি বিহুৰ ওলগ জনাইছোঁ আৰু তাৰপিছতে শাৰদীয় দুৰ্গোৎসৱ আৰম্ভ হ'ব এইবাৰ যদিও অনুষ্ঠপীয়াকৈ আৰম্ভ হ'ব তথাপি মই সকলোকে শাৰদীয় শুভেচ্ছা জনাইছোঁ ভাল লাগে ৰাতি যেতিয়া ইয়াতে ডেকৰেশ্যন কৰি দিয়ে ইয়াতো কিছুমানে খাই কৰে নে মুকলি আকাশৰ তলত ভাল লাগে সেইটো আপুনি ক'ৰ পৰা মানে ভাবিলে কথাটো মানে ভাবিলোঁ মানে কি যেতিয়া কিছুমান কৰা যায় মানুহে সদায় বন্ধ ঘৰতে ৰেষ্টুৰেণ্টবিলাকত সদায় সদায় খায় য'তে যাওক আপুনি বন্ধ কোঠালীৰ ভিতৰত এ চিৰ ভিতৰত গতিকে ইয়াত আহি যাতে মুকলি পৰিৱেশ এটা পায় মুক্ত আকাশৰ তলত পূৰ্ণিমাৰ জোনৰ পোহৰত ইয়াত যদি মানুহে কিবা দিনা পায় আমি বিভিন্ন ধৰণৰ ইভেণ্ট কৰোঁ কেণ্ডেল ডিনাৰৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ আমি কৰোঁ মানুহে ভাল পায় আৰু সেইকাৰণে আমি মনলৈ আহিল তেনেকুৱা ধৰণৰ আমাৰ এখন চিলড্ৰেন পাৰ্কো আছে পাৰ্টিৰ জেগাও আমি কেইবাটাও ৰাখিছোঁ বিভিন্ন ধৰণৰ পাৰ্টি য'ত হয় আমি চব ইয়াতে কৰোঁ ক'বলৈ গ'লে মনটো শান্তি পোৱা যায় শান্তি পোৱা যায় ইয়ালে আপুনি আমাৰ সেইকাৰণে আমাৰ শ্লোগানটোৱে হ'ল প্লেচ ফৰ শেষত মই এইটোৱে ক'ব বিচাৰোঁ যে আহিব ইয়াতে ইভেণ্ট চিভেণ্ট পাতিব বিচাৰিলে আপোনালোকে ইয়াতে পাতিব পাৰে আৰু তেওঁৰ লগত কথা পাতি খুব ভাল লাগিলে ইয়াকে কৈ আমাৰ এই ভিডিঅ'টো এণ্ড কৰিছোঁ ধন্যবাদ।